নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। নবেল বঁটাজয়ী মহম্মদ ইউনুছৰ নেতৃত্বতে বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন হ'ব। মঙলবাৰী নিশা বাংলাদেশৰ ৰাষ্ট্ৰপতি মহম্মদ শ্বাহাবুদ্দিনে নবেলজয়ী তথা মাইক্ৰ'ফাইনেন্সৰ বাটকটীয়া মহম্মদ ইউনুছে অন্তৰ্বৰ্তীকালীন চৰকাৰৰ মুৰব্বী হিচাপে কাৰ্যনিৰ্বাহ কৰিব বুলি ঘোষণা কৰে। মঙলবাৰী নিশা পৰ্যন্ত প্ৰতিবাদী ছাত্ৰ নেতা সেনাবাহিনীৰ মুৰব্বীয়ে ৰাষ্ট্ৰপতিৰ সৈতে অন্তৰ্বৰ্তীকালীন চৰকাৰ সন্দৰ্ভত বৈঠকত মিলিত হয়। এই বৈঠকৰ অন্তত ৰাষ্ট্ৰপতি মহম্মদ শ্বাহাবুদ্দিনে বৈঠকৰ সিদ্ধান্তৰ কথা প্ৰকাশ কৰে। বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ ভিছা বাতিল কৰিলে আমেৰিকাই। বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছত পদত্যাগ কৰি ভাৰতলৈ পলায়ন কৰি ভাৰতৰ গাজিয়াবাদ গেষ্ট হাউচত আশ্ৰয় লৈছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে। বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাক আমেৰিকাকে ধৰি পশ্চিমীয়া ৰাষ্ট্ৰসমূহেও তেওঁক ভিছা বাতিল কৰাক লৈ এক চৰ্চা চলিছে। ইউৰোপীয় দেশসমূহত আশ্ৰয়ৰ বিকল্পৰ সন্ধান কৰি থকাৰ সময়তেই আশ্ৰয় নিদিয়াৰ ইংগিত দিলে ব্ৰিটেইনেও। ব্ৰিটেইনৰ নাগৰিকত্ব লাভ কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ ভগ্নী ৰেহানা শীঘ্ৰেই ব্ৰিটেইনলৈ যোৱাৰ সম্ভাৱনা। শ্বেখ হাসিনাৰ সৈতে ভাৰতলৈ পলায়ন কৰিছিল শ্বেখ হাসিনাৰ ভগ্নী ৰেহানা হাসিনাই। বুধবাৰে ভাৰত শ্ৰীলংকাৰ মাজত শ্ৰীলংকাৰ অন্তিমখন এদিনীয়া মেচত বৰণপণ যুঁজত নামিব টীম ইণ্ডিয়া। এই শৃংখলা হেৰুওৱাৰ পৰা ৰক্ষা পৰিবলৈ জয়ৰ গত্যন্তৰ নাই টীম ইণ্ডিয়াৰ। এখন টাই আৰু এখনত জয়লাভেৰে শৃংখলাত আগবাঢ়ি আছে ঘৰুৱা দল শ্ৰীলংকা। পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক জয়ৰ যুঁজত মল্লযুঁজাৰু ভিনেছ ফোগাট। বুধবাৰে আমেৰিকাৰ মল্লযুঁজাৰুৰ বিৰুদ্ধে হ'ব ভিনেছ ফোগাটৰ যুঁজ। ভাৰতীয় সময় অনুসৰি নিশা 11:23 হ'ব মহিলা ফ্ৰী ষ্টাইল মল্লযুঁজৰ চূড়ান্ত খেলখন। দেশবাসীৰ প্ৰত্যাশা, ভিনেছ ফোগাটে দেশৰ বাবে কঢ়িয়াই আনিব প্ৰথমটো স্বৰ্ণ পদক। কলিয়াপুৰত অব্যাহত বাঘৰ ত্ৰাস। সোণাৰী কামাখ্যা গাঁৱত মঙলবাৰী নিশা ঢেকীয়াপতীয়াৰ মুক্ত বিচৰণ। শিলঘাট জখলাবন্ধা পথ অতিক্ৰমী গাঁৱত প্ৰৱেশ কৰিছে বাঘটোৱে। নিশা বাঘৰ বিচৰণক লৈ আতংকিত স্থানীয় লোক। ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ লোক। সোণাৰী কামাখ্যা অঞ্চলটোত বাঘ বিচৰণক লৈ আতংকিত স্থানীয় লোক। ইতিমধ্যেই সোণাৰী কামাখ্যা গাঁৱৰ কেইবাটাও গোধন দিন দুপৰতে চিকাৰ কৰিছে বাঘে। বাঘৰ পৰা অঞ্চলৰ গৰু ছাগলীক ৰক্ষা কৰাৰ লগতে স্থানীয় ৰাইজক সুৰক্ষা দিবলৈ বন বিভাগক আহ্বান। কলিয়াবুৰৰ শিলঘাট খণ্ড বন বিষয়াৰ কাৰ্যালয়ত নাই পৰ্যাপ্ত বনকৰ্মী। বনকৰ্মীৰ সংখ্যা কম হোৱাৰ বাবে বন্যজন্তুৰ পৰা ৰাইজক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে বন বিভাগ। বুধবাৰে তৃতীয় দিনা গুৱাহাটীৰ কিছু কিছু অঞ্চলত অব্যাহত আছে কৃত্ৰিম বান। ৰুক্মিণীগাঁও, হাতীগাঁৱৰ একাংশ অঞ্চলত আজিও একাঁঠু পৰ্যন্ত পানী। একাংশ অঞ্চলত তিনিদিনে ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ, যাৰ ফলত এতিয়া তীব্ৰ পানীৰ সংকটত ভুগিছে বহু লোকে। বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছতে উত্তৰ পূৰ্বাঞ্চল তথা পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা। সীমান্তত বাংলাদেশৰ অনুপ্ৰৱেশকাৰীক বাধা দিবলৈ দিনে নিশাই BSFৰ পহৰা। মেঘালয়ৰ ভাৰত বাংলা সীমান্তৱৰ্তী অঞ্চলত নৈশ কাৰ্ফিউ জাৰি। বাংলাদেশৰ পৰিস্থিতিক লৈ গুৱাহাটীত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। বাংলাদেশৰ উচ্চায়ুক্তৰ সৈতে বৈঠকত মিলিত গুৱাহাটীৰ শীৰ্ষ আৰক্ষী বিষয়া। উচ্চায়ুক্তৰ অফিচত কেইবাগৰাকীও বাংলাদেশী নাগৰিকক দিয়া হৈছে আশ্ৰয়। অসম আৰক্ষীৰ লোকৰ দ্বাৰা প্ৰদান কৰা হৈছে অধিক সুৰক্ষা ব্যৱস্থা। দিল্লীত অসমৰ NDAৰ সাংসদৰে প্ৰধানমন্ত্ৰীৰ বৈঠক। অসমৰ 14গৰাকী সাংসদৰে প্ৰধানমন্ত্ৰী মোদীৰ আলোচনা। বৈঠকত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। 10 বছৰীয়া কাৰ্যকালত অসমৰ উন্নয়ন তথা শান্তি প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ। সদনত বিদেশ মন্ত্ৰী এছ জয়শংকৰে বাংলাদেশৰ পৰিস্থিতি সন্দৰ্ভত বিবৃতি প্ৰদান কৰে। উভয় সদনতে বিবৃতি দিলে বিদেশ মন্ত্ৰী এছ জয়শংকৰে। সদনত ক'লে, ঢাকা কৰ্তৃপক্ষৰ অনুৰোধক শ্বেখ হাসিনাক আমি সাময়িকভাৱে আশ্ৰয় দিছিলোঁ। আমি ঢাকা কৰ্তৃপক্ষৰ সৈতে 24 ঘণ্টাই যোগাযোগত থকাৰ কথাও ক'লে বিদেশ মন্ত্ৰীগৰাকীয়ে। শ্বেখ হাসিনাৰ পদত্যাগ কৰাৰ পাছতে জিলা কাৰাগাৰৰ পৰা পলাল 500 কয়দী। চৰকাৰ বিৰোধী প্ৰতিবাদ সামৰণি পৰাৰ লগে লগে সোমবাৰে বাংলাদেশৰ শ্বেৰপুৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰে 500 কয়দীয়ে। শ্বেখ হাসিনাৰ পলায়নৰ পাছতে বাংলাদেশত গঠন হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰ। ইতিমধ্যে বাংলাদেশ ছাত্ৰলীগৰ নেতৃত্বই অন্তৰ্বৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰে। বাংলাদেশত অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নবেল বিজয়ী ডক্টৰ মহম্মদ ইউনুছৰ নাম প্ৰস্তাৱ কৰে আন্দোলনকাৰী ছাত্ৰ সংগঠনে। ডক্টৰ মহম্মদ ইউনুছৰ নেতৃত্বতে আগন্তুক অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি প্ৰদান কৰে ডক্টৰ মহম্মদ ইউনুছে। উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰত দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনক সমৰ্থন কৰা নাই।
বাংলাদেশৰ গণ অভ্যুত্থানৰ আঁৰত পাকিস্তান পথে কট্টৰ ইছলামিষ্ট সংগঠন জড়িত থকাৰ সন্দেহ। দেশখনৰ চৰকাৰী চাকৰিত আসন সংৰক্ষণক লৈ আৰম্ভ হোৱা ছাত্ৰ আন্দোলনক উদগনি যোগাইছিল পাকিস্তান পথে কট্টৰ ইছলামিষ্ট সংগঠনে। এই কথা সন্দেহ প্ৰকাশ কৰিছে দেশখনৰ একাংশ জনতাই। বাংলাদেশত গণতান্ত্ৰিকভাৱে আৰম্ভ হোৱা আন্দোলনটো পৰৱৰ্তী সময়ত হিংস্ৰ ৰূপ ধাৰণ কৰে। বাংলাদেশৰ কট্টৰপন্থী ইছলামিক সংগঠন জামাত ই ইছলামীৰ সমৰ্থন থকাৰ দাবী উত্থাপন। পাকিস্তানৰ বাংলাদেশস্থিত উচ্চায়ুক্ত কাৰ্যালয়ৰ সৈতে জামাত ই ইছলামী ছাত্ৰ সংগঠনৰ যোগাযোগ থকাৰ অভিযোগ আছে। এই অভিযোগ উত্থাপন কৰিছিল শ্বেখ হাসিনাই। বাংলাদেশৰ বৰ্তমানৰ পৰিস্থিতিৰ সৈতে পাকিস্তানৰ হাত থকাৰ সন্দেহ, কিয়নো বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীৰ সৈতে জামাত ই ইছলামী গোটৰ লগতে কেইবাটাও কট্টৰপন্থী সংগঠনৰ সম্পৰ্ক আছে, যাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ আন্দোলনত আৱামী লীগৰ বিৰুদ্ধে উদগনি যোগোৱাৰ সন্দেহ কৰা হৈছে। বাংলাদেশ ভ্ৰমণ বাতিল কৰিবলৈ আহ্বান মাৰ্কিন কৰ্তৃপক্ষৰ। আমেৰিকাৰ চৰকাৰে দেশখনৰ নাগৰিকক সম্প্ৰতি বাংলাদেশত চলি থকা হিংসাত্মক ঘটনাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশলৈ নাযাবলৈ আহ্বান জনায়। ত্ৰিপুৰাৰ ভাৰত বাংলাদেশ সীমান্তত BSFৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। শেহতীয়াকৈ বাংলাদেশত চলি থকা হিংসা জৰ্জৰ পৰিস্থিতিৰ বাবে সম্পূৰ্ণভাৱে চিল কৰি দিয়া হৈছে ভাৰত বাংলাদেশ সীমান্ত। ছবছৰ কাৰাবন্দী হৈ থকাৰ পাছত অৱশেষত মুকলি আকাশৰ তললৈ আহিল খালেদা জিয়া। বিগত 17 বছৰ ধৰি কেইবাটাও দুৰ্নীতিৰ গোচৰত অভিযুক্ত হৈ কাৰাবন্দী হৈ আছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়া। মণিপুৰৰ জিৰিবামত ভয়ংকৰ ভূমিস্খলন, পাহাৰৰ মাটি খহি প্ৰাণ গ'ল এটি কন্যা শিশুৰ। ভূমিস্খলনত গুৰুতৰভাৱে আহত হৈছে আন এটি শিশু। নেৰানেপেৰা বৰষুণৰ ফলত খহিল পাহাৰৰ মাটি। আহত 7 বছৰীয়া কন্যা শিশুটিক শিলচৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি। বৰপেটাৰ চালখোৱা নৈত উদ্ধাৰ হৈছে যুৱকৰ মৃতদেহ। পানীত উপঙি থকা অৱস্থাত বৰপেটা আৰক্ষী উদ্ধাৰ কৰে মৃতদেহটো। মৃত যুৱকজন বৰপেটাৰ দেউৰী কুছেইৰ ৰাহুল হুছেইন। মৃতদেহৰ লগত ড্ৰাগছৰ কণ্টেইনাৰসহ চিৰিঞ্জ উদ্ধাৰ কৰে আৰক্ষীয়ে। মৃত যুৱকজন ড্ৰাগছ আসক্ত বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। মৰিগাঁৱৰ মৈৰাবাৰীত অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে মৰিগাঁও জিলা ঔষধ পৰিদৰ্শকৰ অভিযান। জিলাখনৰ গৰুখুটি, লাৰিৰ ঘাট আৰু মৈৰাবাৰীত 7খনকৈ ফাৰ্মাচীত চলাই আছে অভিযান। অভিযানৰ সময়ছোৱাত 7খনৰ ভিতৰত 2খন ফাৰ্মাচীৰ নাই কোনো নথি পত্ৰ। ইফালে অভিযানৰ পূৰ্বে মৈৰাবাৰীৰ বহু ফাৰ্মাচী বন্ধ কৰি পলায়ন ফাৰ্মাচীৰ মালিকৰ। AIDFৰ কেন্দ্ৰীয় তদৰ্থ কমিটি গঠন। সভাপতি বদৰুদ্দিন আজমলে গঠন কৰিলে 44জনীয়া তদৰ্থ কমিটি। তদৰ্থ কমিটিৰ কাৰ্যকৰী সভাপতি ডঃ আদিত্য লাংথাছা, সিৰাজুদ্দিন আজমল আৰু আবু ছালেহ নিজামুদ্দিন। 17 আগষ্টত অনুষ্ঠিত হ'ব নৱগঠিত তদৰ্থ কমিটিৰ প্ৰথমখন বৈঠক। দিশপুৰ আমোলাপট্টিত আৰক্ষীৰ গুলীচালনা, প্ৰতিবাদকাৰীক বাধা দিবলৈ আৰক্ষীৰ গুলী। লাঠিচাৰ্জৰ লগতে গুলীচালনা কৰাৰ দিশপুৰ উত্তেজনা। উচ্ছেদৰ দাবীৰে দল সংগঠনে উলিয়াইছিল প্ৰতিবাদী সমদল। কাৰ্বি আংলঙৰ VGR ভূমিত উচ্ছেদৰ দাবী প্ৰতিবাদকাৰীৰ। সোমবাৰে বিয়লিৰ পৰা দুপৰ নিশালৈ অভাৱনীয় পৰিৱেশৰ সন্মুখীন হ'ল মহানগৰবাসী। বিয়লি 3মান বজাৰ পৰা প্ৰায় 1.5-2 ঘণ্টা ধৰি হোৱা এজাক ধাৰাসাৰ বৰষুণৰ ফলত হোৱা ভয়ংকৰ কৃত্ৰিম বানত দুপৰ নিশালৈকে মহানগৰীৰ তীব্ৰ যান জঁটত আবদ্ধ হৈ থাকিল হাজাৰ হাজাৰ লোক। 11-12 ঘণ্টা পৰ্যন্ত ৰাজপথতে আবদ্ধ হৈ থাকিবলগীয়া হয় হাজাৰ হাজাৰ বাহন। বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ পৰে স্মাৰ্ট গুৱাহাটী। ৰুক্মিণীগাঁৱত প্ৰতিবাদত নামিল বানাক্ৰান্ত। পানীৰ মাজত ৰাজপথত প্ৰতিবাদ। একাংশ লোকৰ কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰ প্ৰশাসনক তীব্ৰ কটাক্ষ। হাতে হাতে বেনাৰ, পোষ্টাৰ, প্লে কাৰ্ড লৈ প্ৰতিবাদ ৰুক্মিণীগাঁওবাসীৰ। কৃত্ৰিম বানৰ বাবে ৰুক্মিণীগাঁৱত 2 ঘণ্টা ধৰি পানীত আবদ্ধ হৈ থাকিবলগীয়া হ'ল গৰ্ভৱতী মহিলা। সাংবাদিকৰ তৎপৰতাত ৰাবাৰ বটত হাস্পতাললৈ প্ৰেৰণ। উত্তেজিত লোকে ৰুক্মিণীগাঁৱৰ পৰা খেদি পঠিয়ালে ছুপাৰ চাকাৰ। কৃত্ৰিম বানত আবদ্ধ ৰুক্মিণীগাঁৱত সাহায্য বিতৰণ। মঙলবাৰে পুৱা বানত আবদ্ধ আৱাসীৰ মাজত উদ্ধাৰকাৰী দলে ৰাবাৰ বটেৰে বিস্কুট আৰু খোৱা পানী বিতৰণ কৰে। গুৱাহাটীৰ কৃত্ৰিম বান সন্দৰ্ভত মন্ত্ৰী অশোক সিংঘালৰ মন্তব্যৰ তীব্ৰ প্ৰতিক্ৰিয়া ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। অশোক সিংঘালক এজন বেপাৰী আখ্যা দি তীব্ৰ সমালোচনা অখিল গগৈ। গুৱাহাটীৰ উন্নয়নৰ বাবে অশোক সিংঘালক আঁতৰাই অসমক বুজি পোৱা মানুহ দিব লাগে বুলি অখিল গগৈৰ মন্তব্য। গুৱাহাটীৰ উজান বজাৰত কৃত্ৰিম বানক লৈ আচুৰ প্ৰতিবাদ। হাঙিত অশোক সিংঘালৰ প্ৰতিকৃতি মৃতদেহ লৈ প্ৰতিবাদ সাব্যস্ত কৰে আচুৱে। শীঘ্ৰেই গুৱাহাটী উন্নয়ন বিভাগৰ পদৰ পৰা অশোক সিংঘালক পদত্যাগৰ দাবী। গুৱাহাটীৰ বান পৰিস্থিতি ৰোধ কৰিব নোৱাৰা চৰকাৰক সমালোচনা আচুৰ প্ৰতিবাদকাৰীৰ। এজাক বৰষুণতে বুৰগল সাতগাঁও আৰক্ষী থানা। সোমবাৰে বিয়লিৰ ভাগত অহা বৰষুণ যাকে বুৰাই পেলালে সাতগাঁও থানা চৌহদ। আনকি থানালৈ অহা ঘাই পথতো একাঁঠু পৰ্যন্ত কৃত্ৰিম বান, ফলত থানাখনৰ স্বাভাৱিক কাম কাজ স্থবিৰ হৈ পৰে।
গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে মেঘালয়ক দোষাৰোপ গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘালৰ কৃত্ৰিম বানত গুৱাহাটীবাসীয়ে কক বকাই থকাৰ সময়ত নিজৰ সমষ্টিত ভৱন উদ্বোধন কৰাত ব্যস্ত অশোক সিংঘাল গুৱাহাটীৰ কৃত্ৰিম বানক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া গুৱাহাটীত যি কৃত্ৰিম বান হৈছে অসমৰ ইতিহাসত এয়া সৰ্ববৃহৎ কৃত্ৰিম বানপানী এইবাৰ কৃত্ৰিম বানপানীৰ ক্ষেত্ৰত বিশ্ব ৰেকৰ্ড কৰিছে কৃত্ৰিম বানে মুখ্যমন্ত্ৰীৰ নাম বিশ্বত খোদিত কৰা বুলি কটাক্ষ লোকসভাৰ মজিয়াত গুৱাহাটীৰ কৃত্ৰিম বান প্ৰসংগ মঙলবাৰে সংসদৰ মজিয়াত গুৱাহাটীৰ কৃত্ৰিম বানৰ প্ৰসংগ উত্থাপন কৰিলে সাংসদ গৌৰৱ গগৈয়ে প্ৰশ্নোত্তৰ কালত লোকসভাত কৃত্ৰিম বানৰ প্ৰসংগ উত্থাপন কৰে সাংসদগৰাকীয়ে মহানগৰীৰ কৃত্ৰিম বান ৰোধক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া কৃত্ৰিম বান ৰোধত ব্যৰ্থ হোৱা উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংঘালক পদত্যাগৰ দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মাষ্টাৰ প্লেনৰ অভাৱৰ বাবে গুৱাহাটীত বাৰে বাৰে কৃত্ৰিম বানৰ সমস্যাই দেখা দিছে শেহতীয়া কৃত্ৰিম বানৰ সমস্যা সন্দৰ্ভত তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ মন্তব্য বান নিয়ন্ত্ৰণত ব্যৰ্থ হোৱাৰ বাবে চৰকাৰক সমালোচনা বৰাৰ আনহাতে মহানগৰীৰ কৃত্ৰিম বানৰ সমস্যা সমাধানত ব্যৰ্থ হোৱাৰ বাবে নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালৰ পদত্যাগৰ দাবী কৰে লুৰিণ জ্যোতি গগৈয়ে বান ৰোধত ব্যৰ্থ সিংঘালে কেৱল পানীৰ ৰং চাওঁতেই ব্যস্ত থাকে বুলি কটাক্ষ পেৰিছ অলিম্পিকত অভিলেখ গঢ়ি ফাইনেলত ভাৰতৰ গোল্ডেন বয় নীৰজ চোপ্ৰা পুৰুষৰ জেভলিন থ্ৰ'ৰ গ্ৰুপ বিত 89.34 মিটাৰ দলিয়াই ফাইনেলত প্ৰৱেশ কৰে নীৰজ চোপ্ৰাই টকিঅ' অলিম্পিকৰ জেভলিনত সোণৰ পদক লাভ কৰিছিল নীৰজে ছেমিফাইনেলত পৰাস্ত ভাৰতীয় পুৰুষ হকী দল জাৰ্মানীৰ বিৰুদ্ধে 3-2 ব্যৱধানত পৰাজয় বৰণ কৰিলে ভাৰতে ব্ৰঞ্জৰ পদকৰ বাবে স্পেইনৰ মুখামুখি হ'ব ভাৰত সুদীৰ্ঘ 44 বছৰৰ অন্তত অলিম্পিকৰ হকীৰ ফাইনেল খেলৰ সুযোগ আছিল ভাৰতৰ হাতত বাংলাদেশৰ পৰিস্থিতিক লৈ ভাৰত চৰকাৰৰ বৈঠক মঙলবাৰে অনুষ্ঠিত হোৱা বৈঠকত উপস্থিত থাকে বিদেশ মন্ত্ৰী এছ জয়শংকৰ গৃহমন্ত্ৰী অমিত শ্বাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিৰোধী দলপতি ৰাহুল গান্ধী উপস্থিত থাকে বৈঠকত বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ আলোচনা মঙলবাৰে অনুষ্ঠিত সৰ্বদলীয় বৈঠকত বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰা অনুসৰি বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক সহায়ৰ আশ্বাস দিয়ে ভাৰত চৰকাৰে শ্বেখ হাছিনাক ভৱিষ্যতৰ কৰ্মপন্থা নিৰ্ধাৰণ কৰাৰ বাবেও ভাৰতে আহ্বান জনায় বাংলাদেশত থকা প্ৰায় 10,000ৰো অধিক ভাৰতীয় ছাত্ৰৰ নিৰাপত্তা সুনিশ্চিতৰ আহ্বান বাংলাদেশৰ সেনাক এই আহ্বান জনাইছে ভাৰত চৰকাৰে মহানগৰীৰ ৰুক্মিণী গাঁওস্থিত মনীষা হাই নামৰ ফ্লেটত চি এম ভিজিলেন্সৰ অভিযান মঙলবাৰে বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথৰ ঘৰত চলিল অভিযান মৃদুপৱনৰ বাসগৃহত উদ্ধাৰ 8,50,000 টকাৰ লগতে আপত্তিজনক নথি পত্ৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত চলিল এই অভিযান ন্যায়িক জিম্মালৈ প্ৰেৰণ বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক ৰকিবুল হুদাৰ জামিনৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব অধিবক্তা আজি পুনৰ আদালতত হাজিৰ কৰা হয় কালি পুনৰ আদালতত হাজিৰ কৰোৱা হৈছিল তেলচুৰিত অভিযুক্ত বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক ঢকুৱাখনাৰ সাপতীয়া নৃশংস হত্যাকাণ্ডৰ তদন্ত অব্যাহত সোমবাৰে নিশা সুনীল গগৈৰ ঘৰত চি আই ডি আৰু ফৰেনচিক বিশেষজ্ঞৰ দলে পুনৰ চলালে অভিযান তদন্তকাৰী দলে তন্ন তন্নকৈ পৰীক্ষা কৰে বিভিন্ন আচবাব কাপোৰ কানি আদি মঙলবাৰে পুনৰ ঢকুৱাখনা থানাত সুনীল গগৈৰ পুত্ৰ ভতিজা আৰু জেঠেৰিয়েকক সোধা পোছা কৰে চি আই ডিয়ে 1 জুনৰ নিশাৰ পৰা নিৰুদ্দেশ হৈ থকা সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই এতিয়াও উদ্ধাৰ হোৱা নাই জাহাংগীৰৰ চিহ্নমুণ্ড সোণাৰীৰ সাপেখাতিৰ কানুবাৰীত অঘটন নিজৰ ছাৰ্ভিচ ৰাইফলেৰে গুলীয়াই আত্মহত্যা অসম আৰক্ষীৰ বেটেলিয়ন পুলিন চন্দ্ৰ দাসৰ অসম অৰুণাচল আৰু নাগালেণ্ড সীমান্তৰ কানুবাৰী বাগিচাত বেটেলিয়ন কেম্পত কৰ্মৰত আছিল পুলিন চন্দ্ৰ দাস মঙলবাৰে পুৱতি নিশা আত্মহত্যা কৰে অসম আৰক্ষীৰ বেটেলিয়নজনে ঢেকিয়াজুলিৰ মাজবাট গাঁৱত লজ্জাজনক ঘটনা বৰদেউতাকে 12 বছৰীয়া ভতিজেক চলালে যৌন নিৰ্যাতন লম্পট বৰদেউতাক গণেশ দিন চিন্ময় ভায়েক আৰু ভাই বোৱাৰীকক কৰ্মসূত্ৰে বাহিৰত থকাৰ সময়তেই এই জঘন্য কাণ্ড সংঘটিত কৰে অপহৰণকাৰী কবলৰ পৰা পশ্চিমবংগৰ 3 লোকক উদ্ধাৰ অৰুণাচলৰ দুৰ্গম স্থানত অসম আৰক্ষী আৰু অৰুণাচল আৰক্ষীয়ে চলোৱা যুটীয়া অভিযানত অপহৰণকাৰীৰ কবলৰ পৰা সুকলমে উদ্ধাৰ কৰে লোককেইজনক 8 দিন পূৰ্বে পশ্চিমবংগৰ জগতবল্লপুৰ আৰক্ষী থানাৰ অন্তৰ্গত 3 লোকক প্ৰলোভন দি মাতি নিছিল অপহৰণকাৰীয়ে পাছত 3জনকে কৌশলেৰে অজ্ঞাত স্থানত বন্দী কৰি ৰাখিছিল ইয়াৰ পাছতে অপহৰণকাৰী অপহৃত লোককেইজনক ঘৰত মুক্তিপণৰ বাবদ দাবী কৰে ধন পাছত ভুক্তভোগী পৰিয়ালৰ লোকে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সমগ্ৰ অপহৰণকাণ্ডৰ বিষয়ে অৱগত কৰে লগে লগে অপহৰণকাৰীৰ বিৰুদ্ধে এক ৰণকৌশল প্ৰস্তুত কৰি অৰুণাচলৰ দুৰ্গম স্থানৰ পৰা অপহৃত লোককেইজনক অসম আৰক্ষীয়ে অৰুণাচল আৰক্ষীৰ সহায়ত সুকলমে উদ্ধাৰ কৰে
নগাঁওত এতিয়াও মাৰ যোৱা নাই স্প্ৰে গেঙৰ সন্ত্ৰাস। এইবাৰ স্প্ৰে গেঙৰ টাৰ্গেট হৈছে ই ৰিক্সা চালক। জৰিয়াত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ই ৰিক্সা ভাড়ালৈ নি চালকক স্প্ৰে মাৰি ই ৰিক্সাসহ ধন লৈ উধাও দুৰ্বৃত্ত। ইকৰামুল হক নামৰ লোকজনৰ ই ৰিক্সাখন জৰিয়াৰ পৰা নগাঁৱলৈ ভাড়ালৈ নিছিল তিনিজনকৈ লোকে। পাছত নিশা ই ৰিক্সাখনৰ গৰাকী ইকৰামুল হকক স্প্ৰে মাৰি অচেতন কৰি নগদ ধনসহ ই ৰিক্সালৈ পলাই যায় দুৰ্বৃত্তৰ দল। মঙলবাৰী পুৱা পৰিয়ালৰ লোকে ইকৰামুলক জৰিয়াৰ আলি টাঙনিৰ পৰা অচেতন অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱায়। মিজোৰামৰ চিয়াহাট বৃহৎ পৰিমাণৰ হেৰইন জব্দ। আছাম ৰাইফলছৰ অভিযানত উদ্ধাৰ 50 লাখ টকাৰ গাঞ্জা আৰু হেৰইন। নগাঁৱৰ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি। হুজগাঁৱৰ দীপু বৰা নামৰ এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি। মৃত যুৱকজনৰ নাম দীপু বৰা। নিচামুক্তি কেন্দ্ৰৰ পৰিচালনাৰ দায়িত্বত থকা মুশাৰফ আলী আৰু নচিবুৰ হক নামৰ দুই যুৱকক ৰাইজে আটক কৰি চমজালে। হয়বৰ গাঁও আৰক্ষীক সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে ছ'চিয়েল ছাৰ্ভিছ লাইট আপ ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰটো। জামুগুৰিহাটৰ পাতল চুকত চিলনিচোৰৰ ট্ৰাক। দিন দুপৰতে মটৰচাইকেলত অহা দুই চিলনিচোৰে এগৰাকী যুৱতীৰ ডিঙিৰ পৰা থপিয়াই নিলে সোণৰ চেইন। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ পৰীক্ষাত মুকলিকৈ চলে নকল। মৰিগাঁৱৰ ঘনকান্ত বৰুৱা কলেজৰ পৰীক্ষা হলত শিক্ষকে নকল যোগান ধৰা দৃশ্য বন্দী চিচিটিভিত। মৰিগাঁৱৰ ঘনকান্ত বৰুৱা কলেজৰ কৰ্তব্য থকা সহকাৰী অধ্যাপক মুছাব্বিৰ হুছেইনে পৰীক্ষাৰ্থীক যোগান ধৰে নকল। বিধায়ক নুৰুল হুদাই তৰা মানহানিৰ গোচৰত নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ দুলু আহমেদ। তেল চুৰিৰ সৈতে নুৰুল হুদাৰ পুত্ৰ নহয়, নুৰুল হুদাহে তেল চুৰিৰ সৈতে জড়িত বুলি অভিযোগ কৰে দুলু আহমেদে। ইফালে ধুবুৰীত 10 লাখ ভোটত জিকি লুণ্ঠনৰ লাইচেঞ্চ পোৱা বুলি ৰকিবুল হুছেইনক কটাক্ষ। দুলু আহমেদৰ জয়ী হৈ ধুবুৰীৰ চোৰাং কাঠ বেপাৰীৰ সৈতে ৰকিবুলে সম্পৰ্ক গঢ়ি তোলা বুলিও অভিযোগ। কংগ্ৰেছৰ সামাজিক মাধ্যমক শক্তিশালী কৰাৰ বিশেষ পদক্ষেপ। কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত জিলাসমূহৰ সামাজিক মাধ্যমৰ বিষয়ববীয়াসকলৰ সৈতে সভাপতি ভূপেন বৰাই এক বৈঠকত মিলিত হয়। অসম চৰকাৰৰ সদ্যঘোষিত ভূমি নীতিৰ বিৰুদ্ধে প্ৰতিক্ৰিয়াত সৰব হৈছে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ। এই নীতিয়ে খিলঞ্জীয়া মুছলমানক ভূমিহীন অস্তিত্বহীন কৰি তুলিব বুলি মন্তব্য কৰি ধৰ্মৰ ভিত্তিত নহয় খিলঞ্জীয়া অখিলঞ্জীয়াৰ ভিত্তিত ভূমি নীতিৰ সিদ্ধান্ত ল'বলৈ আহ্বান সংগঠনটোৰ। অসমৰ বিভিন্ন ক্ষেত্ৰৰ প্ৰকল্প উন্নয়ন ৰূপায়ণত কেন্দ্ৰীয় চৰকাৰৰ অনুমোদন। শেহতীয়াকৈ দিল্লীত কেবিনেট মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ বাবে বিশেষ প্ৰকল্প ৰূপায়ণৰ প্ৰস্তাৱ দিয়াৰ পাছতে কেন্দ্ৰই জনাই অনুমোদন। কামৰূপ জিলাৰ বেজেৰাটো বুট মাহত বিষক্ৰিয়া প্ৰায় অৰ্ধ শতাধিক লোক আক্ৰান্ত। দীনবন্ধু নাথ নামৰ এজনৰ ঘৰত আয়োজিত মাংগলিক অনুষ্ঠানত বুট মাহ খাই অসুস্থ হৈ পৰে লোককেইজন। কৃত্ৰিম বানত দুৰ্গল ধেমাজিৰ টাউন এম ই স্কুল। এজাক বৰষুণ দিলে বিদ্যালয়খনৰ চৌহদ, শ্ৰেণীকোঠা, মধ্যাহ্ন ভোজনৰ ৰান্ধনিগৃহ, শৌচাগাৰ আদি কৃত্ৰিম বানত বুৰ যায়। তামাৰহাটত শ্ৰেণীকোঠা এৰি প্ৰতিবাদত বহিল হাতীধুৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। মহাবিদ্যালয়লৈ যোৱা পথছোৱা দীৰ্ঘদিন ধৰি জৰাজীৰ্ণ হৈ থকাৰ বাবে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। নলবাৰীৰ গুৱাকুছিৰ শিলপোটাবৰীত নাৰ্ছিং কলেজ স্থাপনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী জয়ন্ত মল্লবৰুৱাক ধন্যবাদ জ্ঞাপন। নুমলীগড়ৰ কাষৰীয়া কমাৰগাঁৱৰ বিদ্যুৎ উপসংঘৰ দলত টি এম পি কে, জীপাল শ্ৰমিক সংঘ আৰু স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ। এজন যুৱক বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱা ঘটনাক কেন্দ্ৰ কৰি ৰাইজৰ ক্ষোভ। দিল্লীৰ পৰা গুৱাহাটীলৈ অহা বিমানত যান্ত্ৰিক বিজুতি। ইণ্ডিগ'ৰ 6E2289 বিমানখন দিল্লীৰ পৰা লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ অভিমুখে আহি থকা অৱস্থাত যান্ত্ৰিক বিজুতি ঘটে। চালক বিমানৰ পাইলটৰ তৎপৰতাত সুকলমে অৱতৰণ কৰা হয় ৰানৱেত। তামোলপুৰৰ ভূটান সীমান্তৰ এন কে দৰংগাত জল জীৱন আঁচনিৰ বিশুদ্ধ খোৱা পানী বিচাৰি ৰাইজৰ প্ৰতিবাদ। দৰং আৰু ওদালগুৰি জিলা সংযোগী খৈৰাবাৰীৰ নামখলা পকী পথে জলাকলা খুৱাইছে ৰাইজক। দীৰ্ঘদিনে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণ কৰিবলৈ ৰাইজে দাবী জনাই আহিছিল যদিও আজিলৈ নাপালে কোনো সুফল। বিটিআৰক ছুইজাৰলেণ্ডত পৰিণত কৰা হ'ব বুলি কৈ অহা বিটিআৰ প্ৰধান প্ৰমোদ বড়োক তীব্ৰ সমালোচনা। দল সংগঠনৰ অতি শীঘ্ৰে ওদালগুৰি জিলাৰ বিধ্বস্ত পথসমূহ পুনৰ নিৰ্মাণৰ দাবী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু ৰাইজৰ দলৰ। শিৱসাগৰৰ জয়সাগৰত 93 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া বৰালি শিলান্যাস কৰে বিধায়ক অখিল গগৈয়ে। খেত্ৰীৰ সংকট যুগত বন্যাহস্তীৰ উপদ্ৰৱ। পাহাৰৰ পৰা নামি অহা এটা বন্যাহস্তীয়ে বিৰূপ গোৱালা নামৰ লোকজনৰ ঘৰত চলাইছে সন্ত্ৰাস। কলিয়াবৰৰ শিলঘাটৰ কেন্দুপাম গাঁৱত বন্যাহস্তীৰ উপদ্ৰৱ। সোমবাৰী নিশা কেন্দুপাম গাঁৱত চমৰা তাঁতী নামৰ লোকজনৰ ঘৰ ভাঙি বিস্তৰ ক্ষতি সাধন কৰিলে এটা বন্যাহস্তীয়ে। চামগুৰিত বন্যাহস্তীৰ উপদ্ৰৱ। চামগুৰিৰ মাজৰাতিৰ সমীপৰ এখন বাহনীত বিগত বহুদিন ধৰি অৱস্থান গ্ৰহণ কৰিছে 5-6টাকৈ বন্যাহস্তীয়ে। কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্তৰূপ কাজিৰঙাৰ হালধিবাৰী এলেকাত পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত। পথৰ দুৰৱস্থাৰ বাবে বহু দুৰ্ঘটনা সংঘটিত হৈছে পথছোৱাত।
এজাক বৰষুণতে কৃত্ৰিম বানত বুৰ গ'ল উত্তৰ গুৱাহাটী কৃত্ৰিম বানত বুৰ গ'ল উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীখুলি চাহ বাগিচাৰ সাত নম্বৰ লাইনত বসবাস কৰা এগৰাকী স্বামীহাৰা মহিলাৰ দুৰৱস্থা চৰকাৰী গৃহৰ পৰা বঞ্চিত বিগত বিশটা বছৰে দুটা সন্তানক লগত লৈ ভঙা জুপুৰিতে বসবাস কৰিছে এইগৰাকী স্বামীহাৰা মহিলাই জল পৰিবহণৰ আধুনিকীকৰণ কেৱল আৰামৰ ক্ষেত্ৰতে নহয় যাত্ৰীৰ বিনোদনৰ ক্ষেত্ৰতো বিভাগটোৱে লৈছে বিশেষ ব্যৱস্থা জাহাজত মিউজিক ছিষ্টেম আৰু টিভিৰো ব্যৱস্থা কৰা হৈছে দবকাত অমৃত বৃক্ষ আন্দোলন উপলক্ষে দবকা চিকিৎসালয় সুহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ দবকা পৌৰসভা আৰু নৰ্থ ইষ্ট ৰুৰেল ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ বাক্সাৰ বাগানপাৰাত ড্ৰেগন ফলৰ খেতিৰে স্বাৱলম্বনৰ নিদৰ্শন দাঙি ধৰিছে গোম্বৰ বড়োৱে চাৰি বিঘা মাটিত ড্ৰেগন ফল বেচি বছৰি উপাৰ্জন লক্ষাধিক টকা ড্ৰেগন ফলৰ লগতে আপেল বগৰী আৰু ডালিমৰ খেতিও কৰিছে গোম্বৰ বড়োৱে কামৰূপ জিলাৰ পূব বংশৰ আলাবৈ পাহাৰৰ দাঁতিত আলাবৈ ৰণ স্মৃতি দিৱস উদযাপন সোমবাৰে নিশা আলাবৈ ৰণস্মৃতি সুৰক্ষা সমিতিয়ে ঐতিহাসিক আহোম আৰু মোগলৰ মাজত হোৱা আলাবৈ ৰণত প্ৰাণ ত্যাগ কৰা অসমীয়া সৈন্যৰ স্মৃতিত 10,000 বন্তি জ্বলাই এই দিৱস উদযাপন কৰে নিজ প্ৰতিভাৰে উজলিছে মেৰাপানীৰ তিনি নম্বৰ তৰাণীৰ বলিন শইকীয়া ভাওনাৰ সংলাপৰ পৰা আৰম্ভ কৰি দিহানাম বিয়ানাম পুৰুষ মহিলা উভয়ৰে কণ্ঠত গীত গাই সমাদৰ লাভ কৰিছে বলিন শইকীয়াই ফিজিৰ সুভাত উপস্থিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু সোমবাৰে নিশা ফিজিৰ সুভাত উপস্থিত হয় ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী সুভাৰ বিমানবন্দৰত ফিজিৰ প্ৰধানমন্ত্ৰী চিটিভেনি ৰাবুকাইক ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক জনাই উষ্ম আদৰণি ছদিনীয়া ভ্ৰমণসূচীৰে তিনিখন দেশ ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ফিজি ভ্ৰমণ সামৰি নিউজিলেণ্ড আৰু টিমুৰ লেষ্টাৰ দেশো ভ্ৰমণ কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী উত্তৰ প্ৰদেশৰ বাৰাণসীত হঠাৎ ভাগি পৰিল এটা আৱাসিক ঘৰ ধ্বংসস্তূপত পৰিণত হোৱা আৱাসিক ঘৰটোৰ পৰা এগৰাকী মহিলাক মৃত অৱস্থাত উদ্ধাৰ কৰাৰ লগতে আঠজনক আহত অৱস্থাত উদ্ধাৰ আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কাশী বিশ্বনাথ মন্দিৰৰ সমীপত সংঘটিত হয় এই ঘটনা ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ বিনোদ কাম্বলীৰ অসুস্থতাৰ এক ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে মুম্বাইৰ ৰাজপথত হঠাৎ নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি পথচাৰীৰ সহায় লোৱা পৰিলক্ষিত হ'ল ভিডিঅ'টোত স্নায়ুৰোগত আক্ৰান্ত বিনোদ কাম্বলী মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়ত দেখা দেখি নাই কথাৰ ফুলজাৰি মৰা মৃগেন শৰণীয়াৰ আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলজাৰি মৰা অশোক সিংঘালে দায় সৰা মন্তব্য দিলে এতিয়ালৈ জনতাৰ দুৰ্দশাৰ বুজ ল'বলৈ ওলাই আহিবলৈ সাহস হোৱা নাই মন্ত্ৰী অশোক সিংঘাল মেয়ৰ মৃগেন শৰণীয়াৰ জাপানীজ এনচিফেলাইটিছৰ পাছতে গহপুৰত ডেংগু ৰোগৰ প্ৰাদুৰ্ভাৱ গহপুৰ মহকুমাৰ পাঁচজনকৈ লোক আক্ৰান্ত হৈছে ডেংগুত আক্ৰান্তসকল বিশেষকৈ যুৱক আৰু কিশোৰ তিনিজন সামান্য সুস্থ হৈছে যদিও আন দুজন এতিয়াও চিকিৎসাধীন হৈ আছে